এডুকেশ্যন ডেভেলপ কৰিবৰ কাৰণে চেষ্টা চলাই আছোঁ। ল'ৰা ছোৱালীক ডাইৰেক্ট সহায় কৰিবৰ কাৰণে সৰু সৰু আমি কয়েকটা পলিচি লৈছোঁ, যেনেকৈ 25 জন ল'ৰা ছোৱালী, ভাল ভাল ল'ৰা ছোৱালীক আমি দিল্লীত UPSCৰ কাৰণে 3 লাখ টকা ইনভেষ্ট কৰি পেলাই এভৰি ইয়াৰ 25 নাম্বাৰ অফ ষ্টুডেণ্টছ আমি স্পন্সৰ কৰি আছোঁ। IIT, IIM আৰু মেডিকেল ষ্টুডেণ্টছসকলক আমি সহায় কৰিবৰ কাৰণে 2 লাখকৈ পইচা আমি অনুদান দিওঁ, আৰু NIT পঢ়া আৰু PhD কৰাসকলক আমি 1 লাখকৈ পইচা দিওঁ। যিসকলে মেট্ৰিকত ষ্টেণ্ড কৰে, টপ 10 বা টপ 20 পজিশ্যন লয়, তেখেতসকলক আমি 2 লাখকৈ পইচা প্ৰভাইড কৰিছোঁ। আৰু মেট্ৰিকত যিসকলে 75 to 85 মাৰ্কছ লৈ পেলাই পাছ কৰে, তেখেতসকলক 10,000কৈ আমি স্কলাৰশ্বিপ দিওঁ, আৰু 85 এণ্ড এবভ মাৰ্কছ লোৱাসকলক 15,000কৈ আমি স্কলাৰশ্বিপ দি আছোঁ। এইটো পলিচি আমি এডপ্ট কৰিছোঁ যেন ল'ৰা ছোৱালীক পঢ়াৰ ক্ষেত্ৰত যেন মনোযোগ দিয়ে। ছেকেণ্ডেৰীত টিচাৰ হ'বলৈ আমাৰ ডাইট, অকল এটা ডাইট চলি আছে ইয়াত, যিটো DLED ট্ৰেইনিং আমি সমস্তকৈ দিব পৰা নাই, আৰু BEd ডিগ্ৰীটো মাষ্ট। ইয়াৰ কাৰণে BEd কলেজ স্থাপনৰ কাৰণে চৰকাৰীভাৱে আমি যদিও ক'ব পৰা নাই, প্ৰাইভেট BEd কলেজ স্থাপনৰ কাৰণে আমি এনকাৰেজ কৰিছোঁ, আৰু সেইমতে ইখন গোঁসাইগাঁও যিটো BEd কলেজ সেইটো স্থাপন কৰিছে। এতিয়ালৈকে তেখেতসকলে কোনোৰকম বিভিন্ন সংগঠন বা বিভিন্ন ইণ্ডিভিজুৱেলৰ সহায় সহযোগিতা লৈ পেলাই ছাষ্টেইন কৰি আছে। ভৱিষ্যতত ভাল এটা ইনষ্টিটিউট কৰিবৰ কাৰণে আমি যথেষ্ট ফাণ্ডিং বা বিভিন্ন ধৰণৰ লজিষ্টিক আৰু ছাপোৰ্ট প্ৰভাইড কৰিব লাগিব। অক্টোবৰত যোনা BTCনিফ্ৰাই যি ৰাংখান্তি অঞ্চলখনজন যোনে RCC বিল্ডিংনি ছায়াও মানে ভাৰ্টিকেল এক্সটেনশ্যন আসাম টাইপ বিল্ডিং যি বিখনি হ'লেন 36 লাখ টাকাৰ বে বিল্ডিঙা তিনি বেকৌ যোন BTCনি ডেপুটি চিফ মানগান শ্ৰীজিত কাম্পা বৰগীয়াৰ বিথাঙা বিখনি হৈ যোন গজনে মানে আৰু BTCয়া যি ৰাংখান্তি অঞ্চলখাই হ'লে যোন বে এক্সিষ্টিং RCCনি ছায়াও মানে ভাৰ্টিকেল এক্সটেনশ্যন বিল্ডিং আসাম টাইপ বিল্ডিং বেকৌ লুকুনি হ'লেন বিনি থাকাই গিবিয়াওনো আমি গোসাইগাঁও BEd কলেজনি জানালে BTCনি মানগান গাহাই শ্রীজুত হাগ্রামা মহিলারী আর ডেপুটি চিফ মানগান কাম্পা বরগিয়ারী বিথামনি সিগাং সাবেকর বাউদান আর বিথামনি বে অনসুমথাই হানানি লুফুংনাই বিল্ডিং আও জোঁহা জোবোত লাভ জাদান গনাং সদবাফোর দংমন ফোরেনগিরিফোর দংমন আর লগেসে ছাত্র ছাত্রীফোর দংমন দিনিনি বে হাবাফারিয়া খুব জমি থাকাই মেহের গনাং।